হিতলাৰৰ সংসদ আছিলে জাৰ্মানত আৰু হিতলাৰে এইদৰে সংসদৰ সকলো বিৰোধী কণ্ঠই স্তব্ধ কৰিছিলে আজি বিজেপিৰ সংখ্যাগৰিষ্ঠতা আছে নৰেন্দ্ৰ মোদীৰ সংখ্যাগৰিষ্ঠতা আছে আৰু সেই সংখ্যাগৰিষ্ঠতাৰ বলত সমগ্ৰ বিৰোধী পক্ষক সংসদৰ পৰা নাইকিয়া কৰিব খুজিছে এক ইতিহাসৰ নজিৰবিহীন ঘটনা বিৰোধী পক্ষৰ সাংসদসকলে আমি কি বিচাৰিছিলোঁ কেনে কোনো অনুপ্ৰৱেশকাৰী সদনত সোমাবলৈ পালে আকৌ গেছ কেন লৈ আজি সেইদিনাখন যদি কোনো সদস্যৰ মৃত্যু হ'লহেঁতেন যদি দেশৰ সংসদ সুৰক্ষিত নহয় দেশখন কেনেকৈ সুৰক্ষিত হ'ব আমি মাত্ৰ এইটো কথাই বিচাৰিছিলোঁ যে গৃহমন্ত্ৰী ডাঙৰীয়া সদনলৈ আহি উত্তৰ দিয়ক এটা বিবৃতি দিয়ক প্ৰধানমন্ত্ৰী সদনলৈ আহি বিবৃতি দিয়ক প্ৰধানমন্ত্ৰী সদনৰ নেতা সংসদৰ নেতা সদনলৈ আহিবলৈ ইমান ভয় কিয় এই কথাই আমি বুজি নাপাওঁ আজি এশ চল্লিছৰ সংখ্যা অতিক্ৰম কৰিছে হয়তো সমগ্ৰ বিৰোধী পক্ষক সংসদৰ উভয় সদনৰ পৰা নাইকিয়া কৰি দিব কিন্তু জনতাৰ কণ্ঠ সংসদত নুঠাই আমি ক'ত উঠাম হয় আমাক নিলম্বন কৰিব পাৰে আমি সংসদত নাযাব পাৰোঁ কিন্তু ৰাজপথত হ'লেও জনতাৰ যি কণ্ঠ সেয়া আমি উচ্চাৰণ কৰি থাকিম জনতাৰ কথা আমি ৰাজপথত হ'লেও আমি কৈ থাকিম এয়া চৈৰৰ তন্ত্ৰ এই চৈৰৰ তন্ত্ৰৰ বিৰুদ্ধে আমাৰ যুঁজ অব্যাহত থাকিব আজি কিছুমানক অকল অধিৱেশনৰ এইকেইদিন নিলম্বন কৰিছে আমাৰ কেইজনমানক একেবাৰে বিশেষ অধিকাৰ কমিটীলৈ পঠিয়াইছে কিন্তু এনেদৰে আমাৰ কণ্ঠ ৰুদ্ধ কৰিব নোৱাৰে জীয়াই থাকোঁ মানে চৈৰৰ তন্ত্ৰৰ বিৰুদ্ধে গণতন্ত্ৰৰ পক্ষে আমি সদায় মাত মাতি যাম প্ৰধানমন্ত্ৰী ডাঙৰে ক'ত দুখটো প্ৰকাশ কৰিছে দুখ প্ৰকাশ কৰিছে সদনৰ বাহিৰত সদনৰ নেতা সংসদৰ নেতাই সদনত আহি কি কাৰণত দুখ প্ৰকাশ কৰিব নোৱাৰে তেখেততো সদনত আহি কথা ক'লে আমি সকলোৱে মানি ল'লোহেঁতেন এইবোৰ কথা নহ'লেহেঁতেন আজি যি কথা শুনিলে চৰকাৰে যি যেনেদৰে কথা ক'লে চৰকাৰে শুনিব সেইদৰে কথা ক'ব লাগিব আৰু তাৰ কাৰণে উপায় নাই সেইকাৰণে চৰকাৰক আকৌ অনুৰোধ কৰিছোঁ যে সকলো সদস্যৰ নিলম্বন প্ৰত্যাহাৰ কৰি আমাৰ কথা শুনিব লাগে আৰু সংসদৰ এই সুৰক্ষা কেনেকৈ ব্যাহত হ'বলৈ পালে সেই বিষয়ে চৰকাৰে সদনত বিবৃতি দিব লাগে চাওক হিতলাৰৰ সংসদ আছিলে জাৰ্মানত আৰু হিতলাৰে এইদৰে সংসদৰ সকলো বিৰোধী কণ্ঠই স্তব্ধ কৰিছিলে আজি বিজেপিৰ সংখ্যাগৰিষ্ঠতা আছে নৰেন্দ্ৰ মোদীৰ সংখ্যাগৰিষ্ঠতা আছে আৰু সেই সংখ্যাগৰিষ্ঠতাৰ বলত সমগ্ৰ বিৰোধী পক্ষক সংসদৰ পৰা নাইকিয়া কৰিব খুজিছে এক ইতিহাসৰ নজিৰবিহীন ঘটনা বিৰোধী পক্ষৰ সাংসদসকলে আমি কি বিচাৰিছিলোঁ কেনে কোনো অনুপ্ৰৱেশকাৰী সদনত সোমাবলৈ পালে আকৌ গেছ কেন লৈ আজি সেইদিনাখন যদি কোনো সদস্যৰ মৃত্যু হ'লহেঁতেন যদি দেশৰ সংসদ সুৰক্ষিত নহয় দেশখন কেনেকৈ সুৰক্ষিত হ'ব আমি মাত্ৰ এইটো কথাই বিচাৰিছিলোঁ যে গৃহমন্ত্ৰী ডাঙৰীয়া সদনলৈ আহি উত্তৰ দিয়ক এটা বিবৃতি দিয়ক প্ৰধানমন্ত্ৰী সদনলৈ আহি বিবৃতি দিয়ক প্ৰধানমন্ত্ৰী সদনৰ নেতা সংসদৰ নেতা সদনলৈ আহিবলৈ ইমান ভয় কিয় এই কথাই আমি বুজি নাপাওঁ আজি এশ চল্লিছৰ সংখ্যা অতিক্ৰম কৰিছে হয়তো সমগ্ৰ বিৰোধী পক্ষক সংসদৰ উভয় সদনৰ পৰা নাইকিয়া কৰি দিব কিন্তু জনতাৰ কণ্ঠ সংসদত নুঠাই আমি ক'ত উঠাম হয় আমাক নিলম্বন কৰিব পাৰে আমি সংসদত নাযাব পাৰোঁ কিন্তু ৰাজপথত হ'লেও জনতাৰ যি কণ্ঠ সেয়া আমি উচ্চাৰণ কৰি থাকিম জনতাৰ কথা আমি ৰাজপথত হ'লেও আমি কৈ থাকিম এয়া চৈৰৰ তন্ত্ৰ এই চৈৰৰ তন্ত্ৰৰ বিৰুদ্ধে আমাৰ যুঁজ অব্যাহত থাকিব আজি কিছুমানক অকল অধিৱেশনৰ এইকেইদিন নিলম্বন কৰিছে আমাৰ কেইজনমানক একেবাৰে বিশেষ অধিকাৰ কমিটীলৈ পঠিয়াইছে কিন্তু এনেদৰে আমাৰ কণ্ঠ ৰুদ্ধ কৰিব নোৱাৰি জীয়াই থাকোঁ মানে চৈৰ তন্ত্ৰৰ বিৰুদ্ধে গণতন্ত্ৰৰ পক্ষে আমি সদায় মাত মাতি যাওঁ প্ৰধানমন্ত্ৰী ডাঙৰে ক'ত দুখটো প্ৰকাশ কৰিছে দুখ প্ৰকাশ কৰিছে সদনৰ বাহিৰত সদনৰ নেতা সংসদৰ নেতাই সদনত আহি কি কাৰণত দুখ প্ৰকাশ কৰিব নোৱাৰে তেখেততো সদনত আহি কথা ক'লে আমি সকলোৱে মানি ল'লোঁহেঁতেন এইবোৰ কথা নহ'লেহেঁতেন আজি যি কথা শুনিলে চৰকাৰে যি যেনেদৰে কথা ক'লে চৰকাৰে শুনিব সেইদৰে কথা ক'ব লাগিব আৰু তাৰ কাৰণে উপায় নাই সেইকাৰণে চৰকাৰক আকৌ অনুৰোধ কৰিছোঁ যে সকলো সদস্যৰ নিলম্বন প্ৰত্যাহাৰ কৰি আমাৰ কথা শুনিব লাগে আৰু সংসদৰ এই সুৰক্ষা কেনেকৈ ব্যাহত হ'বলৈ পালে সেই বিষয়ে চৰকাৰে সদন বিবৃতি দিব লাগে